নমস্কার কৃষক বন্ধুসকল মোৰ নাম শ্ৰী কেশৱজ্যোতি দাস মই সিনজেন্টা ইণ্ডিয়া লিমিটেডৰ এজন কৰ্মৰত বিষয়া আপ সিনজেন্টাই কৃষকসকলক যিদৰে আজি 150 বছৰৰ ওপৰত ধৰি যি সেৱা আগবঢ়াই আহিছে সেই সেৱাৰে অংশীদাৰ হিচাপে আজি আমাৰ সিনজেন্টাৰ ফালৰ পৰা অসমৰ আমি এটা জলকীয়াৰ উন্নত জাতৰ জলকীয়াৰ এটা খেতি কৰাইছিলোঁ এই জলকীয়াটোৰ নাম হৈছে আকাশী টেন তো এই জলকীয়াটোৰ আমি ইয়াত যিখিনি খেতি আজি অসমত হৈছে বা গোটেই ভাৰতবৰ্ষ যি ইয়াৰ খেতি হৈছে সেই খেতিৰ খুবেই খেতিয়কসকলৰ মাজত জনপ্ৰিয় হৈ পৰিছে আৰু ইয়াৰ যদি আমি যিটো বৈশিষ্ট্য চাবলৈ যাওঁ আজিৰ দিনত যিটো খেতি বজাৰত যিটো ইয়াৰ চাহিদা হৈছে দিনক দিনে বাঢ়ি অহা দেখা গৈছে তো আহকচোন অলপমান এই খেতিৰ আকাশী টেনৰ বিষয়ে আমি জানি লওঁ আৰু এই ইয়াৰ বৈশিষ্ট্য কি আছে সেইখিনি অলপ জানি লওঁ তো ইয়াৰ যদি আমি প্ৰথম বৈশিষ্ট্য চাবলৈ যাওঁ ইয়াৰ উৎপাদন ক্ষমতা অধিক বেছি আৰু আপোনালোকে যদি ইয়াত চাই ফলৰ যিটো ৰং খুব সুন্দৰ আকৰ্ষণীয় সেউজীয়া ৰং আৰু যিটো ফলৰ যিটো গছৰ যিটো ইয়াৰ স্বাস্থ্য খুব সুস্থবান গছ আৰু খুব ইয়াৰ ফলৰ ওপৰৰ অংশটো খুব ধুনীয়া মিহি আৰু ইয়াৰ যদি আমি যিটো জ্বলাটো আমি চাবলৈ যাওঁ যিটো অন্য জলকীয়াৰ তুলনাত ইয়াৰ জ্বলাও আমি অধিক মাত্ৰাত বেছি পাওঁ যিটো 90,000 SHUৰ ওপৰত আছে সেইকাৰণে ইয়াৰ জ্বলাটো বেছি আৰু এটা প্লাছ পইণ্ট কি অন্য জলকীয়াৰ তুলনাত এই জলকীয়াটো তুলিবলৈ সহজ যিটো খেতিয়কসকলৰ এটা ডাঙৰ সমস্যা জলকীয়াত লেবাৰৰ খৰচা বহুত বেছি হয় কিন্তু আজিৰ দিনত এই আকাশী টেন যেতিয়াৰ পৰা খেতিয়কসকলৰ মাজত আহিছে তো জলকীয়াটো তুলিবলৈ বহুত সহজ সেইকাৰণে লেবাৰ খৰচাও বহুতখিনি হ্ৰাস পোৱা দেখা গৈছে তাৰোপৰি ইয়াৰ যিটো আপোনালোকে দেখা পায় ফলৰ দৈৰ্ঘ্য 6-7 চেণ্টিমিটাৰ দৈৰ্ঘ্য ইয়াৰ আৰু ইয়াৰ যিটো ফলৰ পৰিধি মোটামুটি আপোনাৰ 0.9-1 চেণ্টিমিটাৰ ইয়াৰ ফলৰ পৰিধি হয় আৰু ইয়াৰ যিটো ধুনীয়া এটা সুগন্ধ যিটো ইয়াৰ জ্বলা সকলোৱে ইয়াক পচন্দ কৰি আছে তো আমি এই জলকীয়াটোৰ সকলো ফালৰ পৰাই যদি আমি চাওঁ আজিৰ দিনত এটা খেতিয়কৰ বাবে খুবেই লাভজনক মানে ভেৰাইটি হিচাপে পৰিচিত হৈছে তো আমি আজি এই জলকীয়াটোৰ বিষয়ে আৰু অধিক কথা জানিম আমাৰ যিখিনি কৃষক বন্ধু আছে তেওঁলোকৰ পৰাও শিকিম তো আহকচোন আমি আগবাঢ়ো আমাৰ খেতিয়কসকলৰ পৰা শুনো যে তেওঁলোকে এই জলকীয়াটো খেতি কৰি কেনেকুৱা পালে ইংজেণ্টাৰ যিটো আকাশী টেন হয় সেই আকাশী টেনটো তুলিবলৈ বহুত সহজ হয় ইয়াক মানে খাৰা হয় তুলিব লাগে আৰু লেবাৰ খৰচটো আমাৰ কমি যায় গতিকে গোটেই কৃষকসকলে এই জলকীয়াটো আপোনাৰ আঁকোৱালি লৈছে মানে তুলনামূলক হিচাপে ইমান ধুনীয়া জলকীয়া ইয়াত কালাৰ ভাল আৰু তুলনামূলক হিচাপে বজাৰলৈ লৈ গ'লে অইন জলকীয়াৰ তুলনাত 5-7 টকাৰ ইয়াৰ বেছি পোৱা যায় আৰু বেছিকৈ পোৱাৰ কাৰণত আমাৰ খেতিয়কসকলে বহুত লাভ হৈছে এতিয়ালৈ মই 7 বাৰ হেৰি কৰিলোঁ ছিগিলোঁ ডেৰকঠা মাটিত 7 বাৰত আপোনাৰ 15-18 কুইণ্টেল মই পাইছোঁ আৰু বজাৰত নিওঁতে মানে একো অসুবিধা হোৱা নাই গ্ৰাহকে সোনকালে আঁকোৱালি লৈছে সোনকালে বিক্ৰী হৈছে আৰু জ্বলাটো ভাল আৰু এইটো ৰাইজক কৃষক ৰাইজক এইটো ক'ব বিচাৰিছোঁ তেখেতলোকে যাতে এইটো সিঞ্জেনা কোম্পানী আকাশী টেনটো জলকীয়া খেতিটো কৰে আমি আকাশী টেন মুজ কৰিছি 25টা বাৰীৰ মধ্যে আমি মূলতে 7 কুইণ্টেল মুজ তুলিছোঁ ফাৰ্ষ্ট তোলাত মস্তে প্ৰডাকশ্যন বালা আগে পাছে আমি কৰি নাই এইবাৰ প্ৰথম কৰিছি আৰু কৰ্মো আৰু মাৰ্কেটৰ সচেতনে এই আকাশী টেন মস্তে খুব চাহিদা মই এইবাৰ জলকীয়া খেতি কৰিছোঁ সিঞ্জেনা কোম্পানীৰ আকাশী টেন ইয়াৰ আগতেও জলকীয়া খেতি কৰিছিলোঁ কিন্তু ইয়াৰ আগৰ জলকীয়াৰ ক্ষেত্ৰত ইয়াৰ বেমাৰ যিটো প্ৰৱণতা বহুতেই কম সেইকাৰণে এই জলকীয়াটো খুব ভাল লাগিছে ইয়াৰ কালাৰ ধুনীয়া আৰু সমান চাইজৰ হয় গতিকে ইয়াৰ বিক্ৰী কৰাৰ ক্ষেত্ৰতো কষ্ট নহয় বহু সহজ হয় গতিকে মই ভাবোঁ কৃষক ৰাইজে আকাশী জলকীয়াটো আদৰি ল'ব আছালামু আলাইকুম আমি সিঞ্জেন্টা কোম্পানী আকাশী টেন মোৰ ষ্টেমিনিজে কৰিছে এটার মধ্যে 4টা গুণ বেশি আছে অন্য মসজিদ থেকে 4টা গুণ বেশি ওলে নম্বর ওয়ার্ড মানে এই মসটা অ বেশি আর কি গাছটা মধ্যে অ বেশি আবার গাছটা শক্ততা গুড়িটা মানে শক্ততা আলে আলে কম আর এটার মধ্যে প্লেন অ মসটা মানে প্লেন অ আর কি অন্য মসজিদ থেকে প্লেন ওজনটাও বেশি আবার এটার মধ্যে বাজারে নিয়ে গেলে মানে দামটাও বেশি আর কি 6-7টা বেশি তাই বের বিষয়ে ধরে আর কি মালটা আরেকটা এটার মধ্যে আরেকটা গুণ আছে মানে এই গুণটার মধ্যে মানে ওজন যে বস্তুটা ওজনটা ওয়া কালারটা মানে বিরাট সুন্দর কালার আয় আর কি কালারটা বিরাট সুন্দর আয় এই বস্তুটা মানে বিরাট ভালো লাগে এই বস্তুটি মানে বিরাট ভালো আর কি আর বেহারি বিশ ধরে এই মালদারে আর কি দামও মানে 6-7টা বেশি তাহে
Akashi ten most of any be shobi kora jate khubi sundor dekhte khub bhalo color khub bhalo bazare zakidao bahut onek beshi apnar bazare niye gele onno moricher tulonay apnar 8 morich ta 2 taka 3 taka komse kom beshi paoa jabe bazar moise color o birat bhalo bazare niye gele jasay bahut bhalo damo beshi paoa jay moiste bemar azar bahut kom kharcha dikda bahut kom প্রোডাকশনও বহুত বেশি মুষ্টা আর মুষ্টা দেখতেও ভালো দেখা যায় ওই মুষ্টার আগে এই মুষ্টা বিক্রি হয়ে যায় আমার আরো আরেকটা গুণ পাইছি গাছটা উঁচা হয় ডাল বেশি নেয় আর লাগেও বেশি মোটামুটি আমি আগে যেটা মুষ আবাদ করছিলাম ওইটা যদি 5 কুইন্টাল হয় এটা 10 কুইন্টাল হয় আমার মুষ লাগাইছে এটা সিংজেন্টা কোম্পানির আকাশি টেন মুষ্টা করছি তো মুষ্টা বহুত ভালো অন্য অন্য মোষের থেকে তো মোষটা বহুত টাইট আর ধরে বেশি সকলো কিহকে সিংজেন্টাৰ আকাশী টেন খেতি কৰি বহুত লাভ অৰ্জন কৰিছে তো আহক মই সকলো কিহক বন্ধুকে এই সিংজেন্টাৰ আকাশী টেনৰ জয়যাত্ৰা অংশীদাৰ হবলৈ আহ্বান জনাইছো বহুত বহুত ধন্যবাদ